हेलो स्टूडेंट की खबर आशा करूँ सकलोरे एग्जाम भाले होइसे कियनो तुमालोकर मेट्रिक 2025 तुलनात 2026 मेट्रिक परीक्षार सोशियलर पेपारखन इजी आहिसे आरो तुमालोके निश्चय जाना आमी तुमालोকক सोशियल साइंसर जिखिनि कमन दिसिलु तारे मैक्सिमाम क्वेश्चन्स आहिसे तो जिहकले आमारखिनि फॉलो करि गयसिला तेलुके निश्चय जाना आरो तुमालोকক आमी सोशियल साइंसर কাৰণে जुनखन एमसीक्यूज ই বুক दिसिलु हे एमसीक्यूज ই বুকৰ পৰাই 45 एमसीक्यूजৰ ভিতৰত 40 प्लस एमसीक्यूज डायरेक्ट कमन परिसे आरो क्वेश्चनो सेम लाइन बाय लाइन मिलिसे आमी दिया एमसीक्यूज ই বুক खনত थका धरणे तो तुमालोकर एमसीक्यूज 45 ত 40 प्लस डायरेक्ट कमन आमार ই বুকৰ পৰা आरो तुमालोকক आमी थियोरी सोशियल साइंसर जिखिनि क्वेश्चन्स दिसिलु हेखिनि পৰা तुमालोके देखिबले पाइसा मैक्सिमाम थियोरी प्रश्न आमी दिया मते आहिसे दुই এটা प्रश्न অলপ বেলেগকে দিছে কিন্তু तुमालोके যদি চোৱা অলপ ভালকে যদি क्वेश्चनটো বুজি পোৱা आमी दिया क्वेश्चनবোৰৰ মাজতো তেনেকা প্ৰশ্ন আছে কিন্তু क्वेश्चन প্যাটাৰ্নটো চেঞ্জ কৰিছে তো যিসকলে আমাৰখিনি ভালকে ফলো কৰিছিলা তেওঁলোকৰ নিশ্চয় পৰীক্ষা ভালে হৈছে আৰু তোমালোকে নিশ্চয় লেটাৰ পাবা সোশিয়াল সায়েন্সত আৰু ছাত্ৰ ছাত্ৰীসকল তোমালোকে জানাই প্ৰথম দিনা আসামিছত আমি যিখিনি কমন দিছিলো তাৰে 95 প্লাস আমি দিয়া क्वेश्चনৰ পৰাই ডাইৰেক্ট পৰীক্ষাত কমন পৰিছে তো আজি সোশিয়ালতো তোমালোকে দেখিবলৈ পাইছাই এমসিকিউজ 40 প্লাস আকৌ থিওৰি क्वेश्चन খিনিৰ পৰাও ম্যাক্সিমাম প্ৰশ্ন আমি দিয়া খিনিৰ পৰাই আহিছে তো ছাত্ৰ ছাত্ৰীসকল এতিয়া যেহেতু তোমালোকৰ সোশিয়ালৰ এক্সাম কমপ্লিট হল এতিয়া সোশিয়াল লৈ তোমালোকে ইমান চিন্তা নকৰি নেক্সট যোনটো এক্সাম আছে সেই এক্সামৰ কাৰণে তোমালোকে ফোকাস কৰিব লাগিব তো নেক্সট তোমালোকৰ 16 ফেব্ৰুৱাৰীত আছে ইংলিছৰ এক্সাম তো ইংলিছৰ কাৰণেও তোমালোকৰ বাবে আইএইচ টেক আসামে আসামিছৰ নিচিনা আৰু সোশিয়াল সায়েন্সৰ নিচিনা এনেকে থিওৰি কমন क्वेश्चन्स আৰু এমসিকিউজ ই বুক বনাইছে যোনখিনি তোমালোকে ভালকে যদি ফলো কৰা তেন্তে আসামিছৰ নিচিনা আৰু সোশিয়াল সায়েন্সৰ নিচিনা তোমালোকে 100% কমন পেলাব পাৰিবা তো ছাত্ৰ ছাত্ৰীসকল আজি ভিডিঅত ইংলিছৰ क्वेश्चन খিনি ডিসকাস কৰিব গৈ আছো কিন্তু তোমালোকৰ যোনটো ইংলিছৰ এমসিকিউজ ই বুক আছে সেই এমসিকিউজ ই বুক কিন্তু তোমালোকক এনেকে ভিডিও আকাৰে দিয়া নহয় তোমালোকে তাৰ কাৰণে আমাৰ অফিচিয়াল হোৱাটসঅ্যাপ নাম্বাৰ 8096691139 এই নাম্বাৰৰ হোৱাটসঅ্যাপত মেসেজ কৰি তোমালোকে বাই কৰি লব পাৰিবা মাত্ৰ 99 रुपीस হয় আৰু তাতে যিখিনি এমসিকিউজ আছে সেইখিনি আনসাৰ সহ থাকিব আৰু সেই এমসিকিউজ খিনিৰ পৰাই তোমালোকৰ মেট্ৰিক ফাইনাল পৰীক্ষাত অৰ্থাৎ 16 ফেব্ৰুৱাৰী তোমালোকৰ ইংলিছৰ 45 ত 45 টা এমসিকিউয়ে কমন পৰিব ইংলিছত আৰু ছাত্ৰ ছাত্ৰীসকল থিওৰি क्वेश्चन्स খিনি ইয়াতে আমি আলোচনা কৰিব গৈ আছো কিন্তু কোনোবাই যদি ভাবা যে তোমালোকে ভিডিওটো চাই লিখি লওতে অলপ প্ৰবলেম হ'ব তেন্তে তোমালোকে আমাৰ ইংলিছৰ থিওৰি কমন क्वेश्चনৰ পিডিএফ টো বাই কৰিব পাৰিবা আৰু তাৰ কাৰণে তোমালোকে সেম নাম্বাৰতে হোৱাটসঅ্যাপত মেসেজ দিব পাৰা তো ছাত্ৰ ছাত্ৰীসকল এতিয়া বলা তোমালোকৰ লগত আমি ইংলিছৰ क्वेश्चन খিনি আলোচনা কৰো কিন্তু ইংলিছৰ क्वेश्चन খিনি মই নিজে আলোচনা নকৰো ইমৰান ছাৰে তোমালোকৰ লগত ইংলিছৰ क्वेश्चन খিনি আলোচনা কৰিব তো ছাৰে ইয়াতে থিওৰি যোনখিনি क्वेश्चन्स তোমালোকৰ লগত ডিসকাস কৰিব গৈ আছে তো ছাত্ৰ ছাত্ৰীসকল এতিয়া তোমালোকে ইংলিছৰ क्वेश्चन খিনি ভালকে চাই লোৱা ভিডিওৰ আৰম্ভণিতে তোমালোকক এটা কথা কৈ থব বিচাৰো যে এই যিকেইটা क्वेश्चन তোমালোকৰ কাৰণে প্ৰিপেয়াৰ কৰা হৈছে এখিনি সম্পূৰ্ণৰূপে তোমালোকৰ পসিবিলিটিৰ ওপৰত বেছ কৰি এতিয়া এই क्वेश्चन খিনি তোমালোকে যে ভালকে পঢ়ি যোৱা তেতিয়া ইয়াৰ ভিতৰৰ পৰা क्वेश्चनবোৰ কমন আহিব হয়তোবা क्वेश्चनটো সেম নাহিব পাৰে অলপ বেলেগ প্ৰকাৰ আহিব পাৰে কিন্তু আহিব কিন্তু ইয়াৰ পৰাই প্ৰথমতে ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ 2 মাৰ্কৰ যিখিনি क्वेश्चन আহিব সেইখিনি বিষয়ে আমি আলোচনা কৰিম চেপ্টাৰৰ যিখিনি 2 মাৰ্কৰ क्वेश्चन আছে সেইখিনি বিষয়ে এতিয়া চোৱা এই লেটাৰ টু গডৰ তোমালোকে 2 মাৰ্কৰ কাৰণে এই 5টা क्वेश्चन দিয়া আছে একেটা চাই গলে হল ভালকে অলপমান এটা প্ৰথম क्वेश्चनটো কৈছে চোৱা দ্য পোষ্টমাষ্টাৰ ওয়াজ এ ৰিপ্ৰেজেন্টেটিভ অফ গড এলাবৰেট যিজন পোষ্টমাষ্টাৰ আছিল তেখেত কি ভগৱানৰ এজন ৰিপ্ৰেজেন্টেটিভ হিচাপে আছিল মানে কেনেকৈ হেল্প কৰিছিল হেতু তোমালোকে লিখিলে হৈ যাব তাৰপাছত আছে হোৱাই এণ্ড হাউ ডিড দ্য পোষ্টমাষ্টাৰ হেল্প লেন্সো কিয় আৰু কেনেকৈ হেল্প কৰিছিল এতিয়া চোৱা কেনেকৈ হেল্প কৰিছিল এক নম্বৰ क्वेश्चनটোৰ সৈতে সেম আৰু কিয় কৰিছিল হেতু অলপমান তোমালোকে এক লাইন লিখিব লাগিব যে কি পোষ্টমাষ্টাৰজনে লেন্সৰ যি ভগৱানৰ ওপৰত থকা বিশ্বাস আছিল হেতু ভাঙিব বিচৰা নাছিল তাৰপাছত 3 নম্বৰ আছে তোমালোকৰ লেন্সো কলছ দ্য পোষ্ট অফিচ এমপ্লয়িজ এ বাঞ্চ অফ ক্ৰুক ডু ইউ থিংক হিজ একুজিশন ওয়াজ জাস্টিফাইড লেন্সৰ পোষ্ট অফিচৰ এমপ্লয়ি সকলক এটা মূৰ্খ দল বুলি কৈছিল তুমি হেতু কি বুলি ভাবা একুজিশন যেটো লগাইছিল হেতু জাস্টিফাই হয় নে তাৰপাছত 4 নম্বৰ আছে হোৱাট হ্যাপেন টু লেন্সছ ফিল্ড হাউ ডিড হি কনসোল হিজ ফ্যামিলি লেন্সৰ ফিল্ডৰ কি হৈছিল খেতিলত কি হৈছিল আৰু হি তাৰ ফ্যামিলিক কেনেকৈ সান্তনা দিছিল 5 নম্বৰটো আছে লেন্সো ডিড নট শো এ স্লাইটেষ্ট সাৰপ্ৰাইজ আফটাৰ ৰিসিভিং দ্য লেটাৰ why and how was his reaction লেন্সো যে লেটাৰখন পাই অলপ মানুহ কি আচৰিত হোৱা নাছিল কিয় আৰু তাৰ ৰিঅ্যাকশনটো কেনেকুৱা আছিল হেতু লিখিবলৈ কৈছে তাৰপাছত আছে নেলসন মেণ্ডেলাৰ এতিয়া ইয়াত 6টা क्वेश्चन দিয়া আছে এখিনি ভালকে চাই যাবা what twin obligation does Mandela mention and can he fulfill his twin obligation
মেণ্ডেলাক কি দুটা অব্লিগেশ্যন মেনশ্যন কৰা হৈছে আৰু সি তাৰ এই যিকেইটা অব্লিগেশ্যন আছিলে দায়িত্ব আছিলে সেইকেইটা সি সম্পূৰ্ণ কৰিব পাৰিছিলেনে বাৰু ইয়াৰ পিছতো আছে হোৱাট আইডিয়েলছ ডাজ মেণ্ডেলা ছেট আউট ফৰ দ্য ফিউচাৰ অফ চাউথ আফ্ৰিকা তাৰপিছত আছে হাউ মেণ্ডেলা ডিছক্ৰাইব দ্য চিষ্টেম অফ গভৰ্ণমেণ্ট ইন হিজ কাণ্ট্ৰি ইন দ্য ফাৰ্ষ্ট ডিকেড এণ্ড ইন দ্য ফাইনেল ডিকেড অফ 20th century যিকোনো এটা দিব পাৰে ইয়াত এনেকৈ সুধিছে যে মেণ্ডেলাই তাৰ দেশৰ চৰকাৰৰ ছিষ্টেমটো কেনেকৈ ডিছক্ৰাইব কৰিছিল প্ৰথম 20 শতিকাৰ প্ৰথম দশকত আৰু 20 শতিকাৰ কি লাষ্টৰ দশকত তাৰপিছত কোৱেশ্যনটো আছে হাউ ডাজ মেণ্ডেলা আণ্ডাৰষ্টেণ্ডিং অফ ফ্ৰীডম চেঞ্জ ফ্ৰম চাইল্ডহুড টু এডাল্টহুড মেণ্ডেলাৰ যি স্বাধীনতাৰ বিষয়ে ভাবিছিল যে স্বাধীনতানো কেনেকুৱা সেইটো সৰু কালৰ পৰা তাৰ ডাঙৰ কাললৈকে সি কেনেকৈ বুজি গৈছিল তাৰপিছত আছে হোৱাট ডিড মেণ্ডেলা টেল এবাউট কাৰেজ এণ্ড লাভ এই কুৱেশ্যনটো অলপ এক্সট্ৰাকৈ দিব পাৰে লাভৰ বিষয়ে এক্সট্ৰাকৈ সুধিব পাৰে আৰু কাৰেজৰ বিষয়ে এক্সট্ৰাকৈ সুধিব পাৰে যে মেণ্ডেলাই সাহস আৰু ভালপোৱাৰ বিষয়েনো কি কৈছিল তাৰপিছত আছে হোৱেন এণ্ড হাউ ডিড মেণ্ডেলা বিগেন হাংগাৰ ফৰ ফ্ৰীডম হাউ ডিড ইট চেঞ্জ হিম ইয়াৰ পাছত ক'ৰ তোমালোকৰ 6টা কুৱেশ্যন দিয়া আছে তাৰপৰা যিকোনো তোমালোকৰ আহিব পাৰে এতিয়া প্ৰথমতে কৈছে ৰাইট এনি ষ্টৰি এবাউট দ্য অৰিজিন অফ কৰ্গী পিপুলৰ অৰিজিনৰ আছিলে নহয় দুটা এটা হৈছিলে গ্ৰীক আৰু এটা কি আৰবৰ যিকোনো এটা কিন্তু আহিব পাৰে তাৰপিছত আছে ডিছক্ৰাইব দ্য পিপুল অফ কৰ্গৰ মানুহসকলনো কেনেকুৱা আছিল সেইটো অলপমান দৰ্শাবলৈ কৈছে ডিছক্ৰাইব দ্য ৱাইল্ড লাইফ বা স্পৰ্ট অফ কৰ্গ যিকোনো এটা আহিলে যে ডিছক্ৰাইব দ্য ৱাইল্ড লাইফ অফ কৰ্গ বা ডিছক্ৰাইব দ্য স্পৰ্ট অফ কৰ্গ কেনেকুৱা ধৰণৰ মানে সিহঁতে স্পৰ্টবোৰ মানুহক কি কৰে অফাৰ কৰে তেনেকৈ আহিব পাৰে কুৱেশ্যনটো বেলেগ বেলেগকৈ আহিব পাৰে সেইকাৰণে শ্লেছ দিয়া আছে তাৰপিছত আছে ডিছক্ৰাইব দ্য নেচাৰেল বিউটি অফ কৰ্গৰ যি প্ৰাকৃতিক সৌন্দৰ্য আছে সেইটো বিষয়ে তোমালোকক বহলাই লিখিবলৈ আহিব পাৰে তাৰপাছত আছে হোৱাই ডাজ দ্য পয়েট চে কৰ্গ ইজ এ পিচ অফ হেভেন ইয়াত পয়েট নহয় অথৰ হ'ব লাগিছিলে যে অথৰে কিয় কৈছে কৰ্গক স্বৰ্গৰ এটা অংশ বুলি হেভেন বানানটো তোমালোকে লাষ্টত এন এটা দি ল'বা ইয়াত অলপমান ভুল আছে ইয়াৰ পিছত তোমালোকে টি ফ্ৰম আছামৰ পৰা 5টা কুৱেশ্যন দিয়া আছে ইয়াত প্ৰথমটো কৈছে চোৱা মেনশ্যন এনি লেজেণ্ড ৰিলেটেড টু টি ফ্ৰম আছাম যে আমাৰ যিটো তোমালোকৰ চেপ্টাৰ দিয়া আছে টি ফ্ৰম আছাম তাৰ পৰা যিকোনো এটা লেজেণ্ড লিখিবলৈ কৈছে চাইনিজ লেজেণ্ড এটা আছিলে আৰু এটা ইণ্ডিয়ান লেজেণ্ড আছিলে যিকোনো দুটা তোমালোকে ভালকৈ মুখস্থ কৰি যাবা যিকোনো এটা কিন্তু তাৰ পৰা আহিবই 2 নম্বৰটো সুধিছে ডিছক্ৰাইব দ্য ঢেকীয়াবাৰী টি গাৰ্ডেন ঢেকীয়াবাৰী টি গাৰ্ডেনৰ বিষয়ে অলপমান লিখিবলৈ কৈছে এই কুৱেশ্যনটো অলপমান বেলেগকৈও দিব পাৰে যে ৰাজভীৰে দেখা দৃশ্যটো কেনেকুৱা আছিল ঢেকীয়াবাৰী টি গাৰ্ডেনৰ বিষয়ে সেইটো তেনেকৈ আহিব পাৰে তাৰপাছত আছে why was ৰাজভীৰ so much excited seeing the scenery or এইটো অলৰেডি এনেকৈ দিব পাৰে যে ডিছক্ৰাইব ৰাজভীৰ's view from the train ৰাজভীৰেনো ট্ৰেইনৰ পৰা কেনেকুৱা ধৰণে দেখিছিলে ভিউটো দৃশ্যটো উপভোগ কৰিছিলে তাৰপিছত সেই কুৱেশ্যনটো আকৌ সুধিছে যে why was ৰাজভীৰ so much excited seeing the scenery ৰাজভীৰেনো কিয় ইমান এক্সাইটেড হৈ গৈছিলে চিনাৰীখিনি চাই তাৰপিছত 4 নম্বৰত সুধিছে why did প্ৰাঞ্জল not show interest at ৰাজভীৰ's excitement ৰাজভীৰে যে উৎফুল্লিত হৈ গৈছিলে চিনাৰীখিনি চাই কিন্তু প্ৰাঞ্জলে তাত কোনো ধৰণৰ ইণ্টাৰেষ্ট দেখুওৱা নাছিলে কিয় 5 নম্বৰটো আছে what did প্ৰাঞ্জল tell ৰাজভীৰ about tea প্ৰাঞ্জলেনো ৰাজভীৰক চাহৰ বিষয়ে কি কৈছিল এতিয়া এই যি 4টা চেপ্টাৰ তোমালোকক কমন কুৱেশ্যন দিয়া হ'ল এইকেইটা তোমালোকৰ কুৱেশ্যনখিনি একজেক্টলি নাপাব পাৰা কিন্তু কি হ'ব আনসাৰ যিটো থাকিব এই কুৱেশ্যনৰ সৈতে কিন্তু সেমে থাকিব অলপমান তোমালোকে নিজে বুজি লিখিব লাগিব ইয়াৰ পিছত যিকেইটা আছে তোমালোকক সেইখিনি ইমান মাজৰ পৰা নিদিয়ে যেনেকৈ মেডাম ৰাইজ দ্য বাছৰ পৰা তোমালোকে এই 5টা কুৱেশ্যন চাই যাবা কি কৈছে চোৱা হাউ ডিড ভালি প্লেন এণ্ড গেডাৰ অল দ্য ডিটেইলছ অফ দ্য বাছ জাৰ্ণি যে ভালিয়ে কেনেকৈ প্লেন কৰিছিলে কি ধৰণে তাই যাব যায় কেনেকৈ প্লেন কৰিছিলে আৰু সকলোবোৰ যিখিনি ডিটেইল আছিলে তথ্য আছিলে বাছ জাৰ্ণিৰ বিষয়ে সেইখিনি কেনেকৈনো তাই জমা কৰিছিলে সেকেণ্ডটো আছে হোৱাই দ্য কণ্ডাক্টৰ কল ভালি এজ মেডাম কণ্ডাক্টৰেনো ভালিক মেডাম বুলি কিয় কৈছিলে তাৰপিছত 3 নম্বৰত আছে হোৱাট মেড ভালি লাভ অন হাৰ ৱে ভালিকনো কিয়ে সহায় তুলিছিল তাই যেতিয়া ৰাস্তাৰে গৈ আছিল মানে বাছখন যেতিয়া গৈ আছিল ৰাস্তা দি তেতিয়ানো ভালিয়ে কি দেখি হাঁহিছিল 4 নম্বৰত আছে হোৱাট কাইণ্ড অফ এ গাৰ্ল ইজ ভালিনো কেনেকুৱা টাইপৰ এটা ছোৱালী ডিছক্ৰাইব হাৰ কেৰেক্টাৰ তাৰ চৰিত্ৰটো কি দৰ্শাবলৈ দিছে 5 নম্বৰটো আছে why did ভালি ৰিফিউজ টু লুক আউট অফ দ্য উইণ্ড' অন হাৰ ৱে বেক যেতিয়া বাছখন ঘূৰি আহিছিলে তেতিয়া ভালিয়ে কি কৰিছিলে খিৰিকীৰে চাবলৈ অমান্তি হৈছিলে কিয় ইয়াৰ পিছত আমি পয়েমলৈ আহিম দ্য টেল অফ কাষ্টাৰ দ্য ড্ৰেগনৰ পৰা চাবা ইয়াৰ 5টা কুৱেশ্যন দিয়া আছে যিকোনো এটা কিন্তু আহিবই ডিছক্ৰাইব দ্য ফাইট বিটুইন দ্য ড্ৰেগন এণ্ড দ্য পাইৰেট সিহঁতৰ মাজত যিটো ফাইট হৈছিলে ড্ৰেগন আৰু পাইৰেটৰ সেইটো লিখিবলৈ কৈছে তোমালোকক ডিছক্ৰাইব দ্য এপিয়াৰেঞ্চ অফ দ্য পাইৰেট বা ড্ৰেগন এতিয়া চোৱা যিকোনো এজনৰ এপিয়াৰেঞ্চটো তোমালোকে এনেকৈ আহিব পাৰে যে পাইৰেটৰ যিটো এপিয়াৰেঞ্চ আছিলে বা ড্ৰেগনৰ যিকোনো এটা কিন্তু তাৰপৰা আহিব why does the dragon always cry for a nice safe case is he really coward how does he prove his bravery যিটো ড্ৰেগন আছিলে সি সদায় কিয় এটা সুৰক্ষিত পিঞ্জিৰাৰ বাবে কান্দি আছিল সি সঁচাকৈ এজন ভয়াতুৰ আছিল নে আৰু সি তাৰ নিজৰ যি সাহসিকতা আছিল সেইটো কেনেকৈ প্ৰমাণ কৰিছিলে 4 নম্বৰত আছে চোৱা হাউ দ্য আদাৰ কেৰেক্টাৰ ট্ৰিট কাষ্টাৰ্ড আফটাৰ দ্য ফাইট
সকলোখিনি কেৰেক্টাৰ মানে যি তোমালোকৰ সেই নিগনি আছিলে, এটা মেকুৰী আছিলে, কুকুৰ এটা আছিলে আৰু এটা বেলিন্দাও আছিলে লগতে। এইকেইটাই মানে কি কৰিছিলে, কাষ্টাৰ্ডক কেনেকুৱা ধৰণে ট্ৰিট কৰিছিলে যেতিয়া কাষ্টাৰ্ডে ফাইটটো শেষ কৰিছিলে। 5 নম্বৰত আছে where did the other pet go when the custard fought with the pirate? বাকীকেইটা যিখিনি পেট আছিলে সেইখিনি ক'লৈ গৈছিলে যেতিয়া কাষ্টাৰ্ডে পাইৰেটৰ লগত ফাইট কৰি আছিলে। ইয়াৰ পিছত আমাণ্ডা পয়েমটোৰ পৰা কেইটামান কুৱেশ্যন তোমালোকৰ বাছি উলিওৱা হৈছে। ইজ আমাণ্ডা এন অৰফেন হোৱাই ডাজ শ্বি ছে ছ? আমাণ্ডা এটা অনাথ আছিলে নে, তাই কিয় এনেদৰে কৈছে? ছেকেণ্ডটো আছে ইজ আমাণ্ডা এ ষ্টুডেণ্ট, হাউ ডু ইউ know this? আমাণ্ডা এটা ষ্টুডেণ্ট হয়নে আৰু তুমি এইটো কেনেকৈ জানিলা? What type of a girl is Amanda? Describe her character. আমাণ্ডানো কেনেকুৱা ধৰণৰ এজনী ছোৱালী আছিল আৰু তাইৰ কেৰেক্টাৰটো ডিছক্ৰাইব কৰিবলৈ কৈছে। 4 নম্বৰত আছে what message does the author want to convey through the poem Amanda? কেনেকুৱা ধৰণৰ মেছেজনো দিবলৈ বিচাৰিছে যিজন কবি আছে তেখেতে আমাণ্ডাৰ জৰিয়তে। What does the speaker ask her not to do? স্পীকাৰ যিজন আছিলে অৰ্থাৎ আমাণ্ডাৰ মাকে তাইক কি কি কৰিবলৈ মনা কৰিছিলে। এইটো অৰ্ডি আহিব পাৰে তোমালোকৰ এনেকৈ যে why does the speaker ask her not to be so moody? তাই সদায় ইমান যে খঙত থাকে এইটো কিয় থাকিবলৈ মনা কৰিছিলে স্পীকাৰজনে। তাৰপিছত এনিমেল চেপ্টাৰৰ পৰা 4টা কুৱেশ্যন দিয়া হৈছে। প্ৰথম কুৱেশ্যনটো আছে why does the poet feel more at home than with animals? কবিয়ে কিয় জীৱ জন্তুৰ লগত থাকি বেছি ভাল পায় ঘৰত থকাতকৈ? এই কুৱেশ্যনটো তোমালোকৰ 100% অহাৰ চান্স আছে। কুৱেশ্যনটো বেলেগ ধৰণৰ আহিব পাৰে কিন্তু আনচাৰ এই কুৱেশ্যনটোৰ সৈতে একেই হ'ব। ছেকেণ্ডটো সুধিছে what type of relation do the animals show to the poet? কেনেকুৱা ধৰণৰ ৰিলেশ্যননো জীৱ জন্তুসকলে কবিৰ প্ৰতি দেখুৱাইছে? এই কুৱেশ্যনটো তোমালোকৰ কিন্তু 90% চান্স আছে অহাৰ। তাৰপিছত 3 নম্বৰ কুৱেশ্যনটো আছে what type of things human do and animals don't? কেনেকুৱা ধৰণৰ বস্তুবোৰ মানুহে কৰে কিন্তু জীৱ জন্তুৱে নকৰে? এই কুৱেশ্যনটো তোমালোকৰ সেই 1 নম্বৰ কুৱেশ্যনৰ আধালৈকে কি একেই হ'ব। তাৰপিছত আছে 4 নম্বৰ what do you think animals don't kneel to their ancestors live 1000 years of ago? তুমি কি ভাবা যে জীৱ জন্তুৱে কিয় সিহঁতৰ যি এনচেষ্টৰ পূৰ্বপুৰুষ আছিলে বহু হাজাৰ হাজাৰ বছৰ আগত জীয়াই আছিলে সিহঁতৰ আগত কিয় আঁঠুকাৰি নবহে? ইয়াৰ পিছত আমি দ্য বল পয়েমৰ কুৱেশ্যনখিনি চাম। why does the poet does not want to intrude on the boy? why he does not give him money to buy another ball? এই কুৱেশ্যনটো অলপমান ভুল আছে। why does the poet not হ'ব, does to নহ'ব, want to intrude on the boy? এতিয়া ইনট্ৰুড মানে তোমালোকে জানা এনেকুৱা এটা পৰিস্থিতি য'ত নেকি কোনেও ৱেলকাম নকৰে। why he doesn't give him money to buy another ball? আৰু কি কৈছিলে আমাৰ কবিয়ে কিয় পইচা দিয়া নাছিলে বেলেগ এটা বল কিনি ল'বলৈ। ইয়াৰ পিছত আছে what type of responsibility does the boy learn after lose his ball? why is his eyes desperate? ল'ৰাটোৱে কেনেকুৱা ধৰণৰনো দায়িত্ব এতিয়া শিকিব বলটো হেৰুৱাৰ পিছত আৰু তাৰ চকু কিয় উদাস হৈ আছিল। 3 নম্বৰটো আছে why is money called external by the poet? কবিয়ে কিয় পইচাক বাহ্যিক বুলি কৈছে, মানে পইচা যে বাহিৰা বস্তু, পইচা দি যেনেকৈ ধৰা তুমি কোনোবা সুখ দুখ কিনিব নোৱাৰিবা এনেকুৱা বস্তু। তাৰপিছত আছে what should every man know one day? সকলো মানুহে এদিন না এদিন কি শিকিব লাগিব? এই যে কিবা এটা বস্তু যে হেৰাই গ'লে তাৰ যিটো মূল্য আছে সেইটো কি চিৰকালৰ বাবে নাথাকে আৰু এইটো এটা কি প্ৰাকৃতিক পৰিঘটনা, সেইটো মানুহে কি বুজি পাব লাগিব। এইটোৱে হ'ব আনচাৰটো। 5 নম্বৰটো আছে why is the boy standing still and trembling? ল'ৰাটোৱে কিয় একেবাৰে দৃঢ়ভাৱে থিয় হৈ আছিল আৰু অলপমান কঁপি আছিল। তাৰপিছত আছে এ টাইগাৰ ইন দ্য জু, where should the tiger be according to the poet? বাঘটো ক'ত হ'ব লাগিছিলে কবিৰ মতে? এইটো জংঘলত হ'ব লাগিছিলে আনচাৰটো। তাৰপিছত 2 নম্বৰটো সুধিছে how was the tiger's behavior in the zoo in jungle? এইটো কুৱেশ্যনটো দুটা ধৰণৰ আহিব পাৰে যে যেতিয়া বাঘটো জংঘলত আছিলে তাৰ বিহেভিয়াৰ কেনেকুৱা আছিলে আৰু যেতিয়া চিৰিয়াখানাত আছিলে তাৰ বিহেভিয়াৰ কেনেকুৱা আছিলে। 3 নম্বৰটো সুধিছে why is the tiger ignoring the visitors? বাঘটোৱে কিয় ভিজিটৰসকলক ইগন'ৰ কৰি আছিল। 4 নম্বৰটো আহিব পাৰে how does the tiger behave at night? বাঘটোৱেনো ৰাতি কেনেকুৱা ব্যৱহাৰ কৰে, আচৰণ কৰে। এতিয়া চোৱা ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ এই যিকেইটা কুৱেশ্যন দিয়া হৈছে তোমালোকক বেছিভাগ নলেজ বেছ কুৱেশ্যন সোধা হয়, সেইখিনি অলপ ভালকৈ তোমালোকে মিলাই চাই যাবা। ইয়াৰ পাছত ছাত্ৰ ছাত্ৰীসকল তোমালোকে ছাপ্লিমেণ্টেৰী ৰিডাৰৰ যিসকলে সম্পূৰ্ণৰূপে পঢ়ি শেষ হোৱা নাই সেইসকলৰ 2টা চেপ্টাৰে দিম, সেইখিনি পৰা তোমালোকে কুৱেশ্যনখিনি ভালকৈ মুখস্থ কৰি ল'বা আৰু যিসকলে তোমালোকে মুখস্থ কৰিছা তেন্তে এই চেপ্টাৰৰ এইখিনি কুৱেশ্যন চালে তোমালোকৰ হৈ যাব। এতিয়া চোৱা প্ৰথম কুৱেশ্যনটো আছে how Isabel make Max believe that there was a balcony attached to his room? তাৰপিছত ছেকেণ্ড কুৱেশ্যনটো আছে between Max and Isabel who do you think is more intelligent and why? এতিয়া চোৱা এই কুৱেশ্যনটো তোমালোকৰ বিভিন্ন ধৰণে আহিব পাৰে যে অজাবেল আৰু মেক্সৰ মাজত যিখিনি কথোপকথন হৈছিল, কনভাৰচেশ্যন হৈছিল, সেইখিনি তোমাৰ নিজৰ ভাষাত লিখা, এনেকুৱা বিভিন্ন ধৰণৰ কুৱেশ্যন আহিব পাৰে কিন্তু আনচাৰটো তোমালোকৰ প্ৰায় ছেমে থাকিব, অলপ খালি তোমালোকে কুৱেশ্যনৰ লগত বনাই মেলি লিখিবা। 2 নম্বৰটো সুধিছে give a pen picture of Isabel, give a description of Fowler meeting with Isabel.
যে অজাবেলৰ পেন পিকচাৰ, অজাবেল দেখিবলৈ কেনেকুৱা আছিল, কেনেকুৱা মানুহ আছিল, সেইখিনি তোমালোকক দেখাবলৈ কৈছে। পেন পিকচাৰ মানে ছবি আঁকিবলৈ কোৱা নাই। তাৰপিছত কৈছে যে ফলাৰে যেতিয়া অজাবেলৰ লগত মিটিং কৰিছিলে, মানে লগ পাইছিলে, সেইখিনি অলপমান বহলাই লিখিবলৈ কৈছে। ছাত্ৰ ছাত্ৰীসকল তোমালোকে প্ৰথম কুৱেশ্যনটো ভালকৈ চাই যাবা, কিন্তু এইটো এবিলিৰ কাৰণে মষ্ট কমন। যিকোনো টাইপৰ তোমালোকৰ সেই কুৱেশ্যনটো দিব পাৰে আৰু সেই কুৱেশ্যনটো আহিবই কিন্তু। তাৰপিছত 4 নম্বৰত সুধিছে যে হাউ ইজ অজাবেল ডিফাৰেণ্ট ফ্ৰম দ্য আদাৰ চিক্ৰেট এজেণ্ট। অজাবেলনো বাকী চিক্ৰেট এজেণ্টতকৈ কেনেকৈ বেলেগ আছিল। তাৰপাছত 5 নম্বৰটো আছে ব্ৰিফলি ডিছক্ৰাইব হাউ অজাবেল ডিফিটেড মেক্স স্কিম টু টেক এৱে দ্য ৰিপৰ্ট। এইটো তোমালোকৰ 1 নম্বৰ কুৱেশ্যনৰ সৈতে ছেইম। ইয়াৰ পিছত তোমালোকৰ ফুটপ্ৰিণ্ট উইদাউট ফিটটোৰ 5টা কুৱেশ্যন দিয়া আছে। তোমালোকে এইখিনি ভালকৈ চাই গ'লে ইয়াৰ পৰা যিকোনো এটা কমন পৰিবই 4 মাৰ্কৰ কাৰণে। প্ৰথম কুৱেশ্যনটো হৈছে গ্ৰিফিন ৱাজ এ ললেছ পাৰ্চন কমেণ্ট। এই কুৱেশ্যনটো বিভিন্ন ধৰণে আহিব পাৰে, যে গ্ৰিফিন এজন আইন নমনা মানুহ আছিল, সেইটো বিষয়ে তোমালোকক বহলাই লিখিবলৈ আহিব পাৰে। এই কুৱেশ্যনটো কিন্তু ভাল ধৰণে চাই যাবা। 2 নম্বৰটো সুধিছে হু ৱাজ গ্ৰিফিন, হাউ ডু ইউ এক্সেছ গ্ৰিফিন এ ব্ৰিলিয়েণ্ট চাইণ্টিষ্ট। গ্ৰিফিন কোন আছিল, তুমি কেনেকৈ গ্ৰিফিনক এজন ব্ৰিলিয়েণ্ট চাইণ্টিষ্ট বুলি ক'ব পাৰিবা। তাৰপিছত 3 নম্বৰ দিয়া আছে হোৱাট এক্সট্ৰাঅৰ্ডিনেৰী বিহেভিয়াৰ হেপেন উইথ মিছেছ হল ফাৰ্ণিচাৰ। কেনেকুৱা ধৰণৰনো এটা অস্বাভাৱিক ঘটনা ঘটিছিল মিছেছ হলৰ যি আচবাব পত্ৰ আছিল সেইখিনিৰ লগত। তাৰপিছত লগতে আহিব যে হোৱাই ডিড মিছেছ হল ফাইণ্ড দ্য চাইণ্টিষ্ট এচেণ্ট্ৰিক। কিয় মিছেছ হলে যিজন চাইণ্টিষ্ট আছিল গ্ৰিফিন, তেখেতক কিয় অলপমান মাথা কেৰেক, মানে অলপ পাগল টাইপৰ ভাবিছিল। 4 নম্বৰটো সুধিছে হাউ ডিড গ্ৰিফিন বিকাম ইনভিজিবল এণ্ড হাউ ডিড হি বিকাম ভিজিবল ফৰ দ্য ফাৰ্ষ্ট টাইম। গ্ৰিফিন প্ৰথমতে কেনেকৈ ইনভিজিবল হৈছিল আৰু সি ইনভিজিবল হোৱাৰ পিছত পোনপ্ৰথমবাৰৰ বাবে আকৌ ভিজিবল কেতিয়া হৈছিল। তাৰপিছত 5 নম্বৰটো আছে গ্ৰিফিন ডিছক্ৰাইব গ্ৰিফিনছ এক্সপিৰিয়েঞ্চ ইন ডিউৰি লেন। এই কুৱেশ্যনটো বেলেগ ধৰণে আহিব পাৰে যে ডিছক্ৰাইব ওৱান ইনচিডেণ্ট হুইচ প্ৰুভ গ্ৰিফিন ইজ এ ললেছ পাৰ্চন। গ্ৰিফিনে ডিউৰি লেনত থাকোঁতে কেনেকুৱা ধৰণৰ অভিজ্ঞতা পাইছিল সেইখিনি লিখিবলৈ কৈছে, আৰু যে গ্ৰিফিন এজন আইন নমনা মানুহ আছিল সেইটো যদি এটা ইনচিডেণ্ট দৰ্শাবলৈ কয়, তোমালোকে এই কুৱেশ্যনটোৰ সৈতে আনচাৰটো ছেইম হ'ব। ইয়াৰ পিছত তোমালোকে যদি এছে চাবলৈ যোৱা 6খন এছে দিয়া হৈছে, যিকোনো এখন ইয়াৰ পৰা কিন্তু আহিবই। আৰু এইবিলিৰ কাৰণে মষ্ট কমনটো হৈছে 2 নম্বৰটো। এতিয়া প্ৰথমটো আছে চোৱা চায়েন্স ইন এভৰিডে লাইফ। এইটো তোমালোকৰ এইবিলি অহাৰ পচিবিলিটি 90% আছে। তাৰপিছত সুধিব পাৰে যে এ পাৰ্চন ইউ এডমায়াৰ মষ্ট। এইটো অৰ্ডি দিব পাৰে ইউৰ ফেভৰেট ছিংগাৰ। 2 নম্বৰ দিব আৰু এইটো অৰ্ডি দিব পাৰে যে ইউৰ ফেভৰেট হিৰো, ইউৰ ফেভৰেট পাৰ্চনেলিটি। এই গোটেইখিনি তোমালোকৰ ছেইম হ'ব। এজন ব্যক্তিৰ বিষয়ে লিখিবলৈ ক'ব আৰু সেইজন আমাৰ কোন, হিয়াৰ আমঠু জুবিন গাৰ্গৰ বিষয়ে তোমালোকে লিখি দিলে হৈ যাব। তাৰপিছত 3 নম্বৰত চোৱা তোমালোকে ফিজিকেল এক্সাৰচাইজ বা তোমাৰ ফেভৰেট হবি যিকোনো এটা চাই যাবা। আৰু লগতে 4 নম্বৰ দিব পাৰে ফেভৰেট গেম বা ফেভৰেট বুক হিচাপে। 5 নম্বৰ তোমালোকৰ নেচাৰেল ৰিচোৰ্চেছ অফ আছাম। তাৰপিছত 6 নম্বৰত আহিব ডিচিপ্লিন বা পাংচুৱেলিটি। এইটো অৰ্ডি আহিব পাৰে। তোমালোকৰ যিকোনো 3খন এছে থাকিব, এই 6খন এছেৰ ভিতৰত যিকোনো এখন তোমালোকৰ কমন পৰিবই কিন্তু। ইয়াৰ পিছত তোমালোকে চালে দেখিব পাবা যে তোমালোকৰ লেটাৰ ৰাইটিং বা ৰিপৰ্ট ৰাইটিং আহিব 3 মাৰ্কৰ। অৰ্ডি দিয়া থাকিব, তোমালোকে যিকোনো এখন লিখিব লাগিব, হয়তো বা ৰিপৰ্ট লিখিবা নহ'লে লেটাৰ লিখিবা। এতিয়া চোৱা লেটাৰ কেনেকুৱা ধৰণৰ আহিব পাৰে, যে এডিটৰলৈ লিখিবলৈ লেটাৰ আহিব পাৰে। এতিয়া এডিটৰলৈ লিখিলে কেনেকুৱা আহিব, লোড শ্বেডিং বা পাৱাৰ কাট, দুটা একে হয় বাৰু, বিদ্যুৎ কৰ্তন যে। তাৰপিছত 2 নম্বৰত দিয়া আছে ৰোড এক্সিডেণ্ট, পথ দুৰ্ঘটনা। তাৰপিছত 3 নম্বৰত যিকোনো ধৰণৰ কমপ্লেইণ্টৰ কাৰণে কিন্তু আহিব পাৰে, আৰু এইবিলিৰ কাৰণে মষ্ট কমন এডিটৰলৈ এখন যিকোনো চাই যাবা। 2 নম্বৰত আহিব পাৰে লেটাৰ লিখিবলৈ চোৱা যে লেটাৰ টু ফ্ৰেণ্ড অৰ ফাদাৰ, তোমাৰ বন্ধুলৈ বা দেউতালৈ চিঠি লিখিবলৈ আহিব পাৰে। এতিয়া চোৱা অৰ্ডি তোমালোকৰ যি ৰিপৰ্ট দিয়া থাকিব সেইখিনিৰ ভিতৰতনো কেনেকুৱা ধৰণৰ আহিব পাৰে। এতিয়া প্ৰথমতে তোমালোকে বেংক ৰবাৰী বা এক্সিডেণ্টৰ বিষয়ে যিকোনো এখন চাই যাবা। লগতে তোমালোকে চেলিব্ৰেশ্যন, এতিয়া ধৰা টিচাৰ্ছ ডে চেলিব্ৰেশ্যন, আকৌ তোমাৰ শিশু দিৱস চেলিব্ৰেশ্যন, এনেকুৱাবোৰ চাই যাবা। আৰু এইবিলিৰ কাৰণে মষ্ট কমন ৰিপৰ্টখন তোমালোকৰ থাকিব পাৰে যে শ্ৰদ্ধাঞ্জলি টু জুবিন গাৰ্গ, যে যিকোনো এখন স্কুলত শ্ৰদ্ধাঞ্জলি পাতিছে জুবিন গাৰ্গক এখন ট্ৰিবিউট দিবলৈ, তেনেকুৱা এখন ৰিপৰ্ট তোমালোকে চাই যাবা কিন্তু। ইয়াৰ পিছত তোমালোকে যদি কোনোবাই এইবেলি ইংলিছ পৰীক্ষাত আহিবলগীয়া 45 মাৰ্কৰ MCQৰ ই বুক ল'বলৈ বিচৰা, তেন্তে স্ক্ৰীনত অহা নম্বৰত তোমালোকে কণ্টেক্ট কৰি জানি ল'ব পাৰিবা।